नमस्कार आपुनि चाइ आछे दुपरा शिरोनाम मय जयंत माधव गोस्वामी निर्वाचन दिन चमु चापि अहार लगेलगे थावरा समष्टिर प्राण केन्द्र डिमौत हिंसात्मक परिस्थितिर सृष्टि हय थावरा समष्टिर जातीय कंग्रेसर नेमुगुरी मंडलर सम्पादक अनुपम फंडिकय देवबारी निशा दुष्कृतिकारिये आक्रमण करे दुष्कृतिकारीर आक्रमणत गुरुतरभावे आहत हय अनुपम फंडिकय बिजेपि विधायक कुशल दुवरीर चारि पाँचखन विलासी गाड़ी तहा बीस पचिश जनिया एटा गुंडा बाहिनीये देवबारी निशार डिमौ चारियालिर माजमजियात आक्रमण करार अभियोग तोले अनुपम फंडिकय लगते कंग्रेस कर्मीसकले दुष्कृतिकारीर आक्रमणत गुरुतरभावे आघातप्राप्त हय कंग्रेस कर्मी अनुपम फंडिकय अनुपम फंडिकयक चिकित्सार बाबे डिमौ आदर्श चिकित्सालयत भर्ती करोवा हय এই ঘটনার সন্দৰ্ভত ডিমৌ আৰক্ষীক এজাহাৰ দাখিল কৰিছে ভুক্তভোগী অনুপম ফণ্ডিকয়ে এই ঘটনাৰ তীব্র সমালোচনা কৰে প্ৰাক্তন বিধায়ক তথা কংগ্ৰেছ নেতা সুশান্ত বৰগোহাঁয়ে তেখেত আমাৰ যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আমাৰ হৰিজন মণ্ডল কংগ্ৰেছ কমিটি নেমুগুৰি মণ্ডল কংগ্ৰেছ কমিটি তেখেতে তামোল এখন খাবলৈ ওলাই যাওঁতে প্ৰায় চাৰি পাঁচ বিশজনীয়া এটা দল চাৰি পাঁচখনমান গাড়ীয়ে বোলে তেওঁ এটেক কৰিছে এইবিলাক মাছৰ আচলতে এটা মানে এটা মানে কি বুলি ক'ম এইটো এটা ক'বলৈ ভাষা নাই এনেকুৱা ধৰণৰ মানসিকতা বিকাৰগ্ৰস্ত মানুহে কৰিব পাৰে এইবিলাক চাইক'লজিকেল প্ৰব্লেম থাকিব লাগিব গতিকে এনেকুৱা ধৰণৰ মোক গাড়ীখন ৰাস্তাৰে আগচি ধৰে আগচি তাৰপিছত ডাইৰেক্ট দৰ্জা খুলি ডাইৰেক্ট মোক এটেক কৰে এটেক কৰি পূৰা মাৰপিট কৰে মাৰপিট কৰাৰ পিছত মই কৈছোঁ দাদা এই দিয়ক প্লিজ দাদা এই দিয়ক মই এই দিয়ক মই একো কৰা নাই তাৰপিছত গোটেই মোৰ চোলা ফাৰি দিয়ে তাৰপিছত আপোনাৰ গোটেই মোবাইল ফোন চেল গোটেই ভাঙি দিয়ে তাৰপিছত গোটেই মোৰ হাতখন গোটেইখন মানে ভাঙি ছিঙি চব চব শেষ কৰি দিয়ে মোক কোনে কোনে আক্ৰমণ কৰিছে কিবা আপুনি গম পায় বিজেপি বিজেপি চব বিজেপি চব প্ৰাৰ্থী হয় এইবিলাক কিমানজন আছিলে তাত তাত প্ৰায় বিশজন বিশজন আছে আজি আন্তর্জাতিক নারী দিবস নারী সবলীকরণের উদ্দেশ্যে কাজিরঙাত গড় লৈ উঠা হস্ততাঁত শিল্পর পর্যটন গাঁও মহপাড়াত আন্তর্জাতিক নারী দিবসের সংগতি রাখি আয়োজন করা হয়েছে বিভিন্ন কার্যসূচীর ভারত সরকারের বস্ত্রশিল্প মন্ত্রণালয়ের উদ্যোগত মহিলা সবলীকরণের লক্ষ্যে কাজিরঙার মহপাড়া গাঁওয়ার পঞ্চাশগী মহিলাক দিয়া হয়েছে হস্তশিল্পর প্রশিক্ষণ আনহাতে বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙাত হস্তশিল্পর যোগেদি গ্রাম্য পর্যটন উদ্যোগে মহিলা সবলীকরণের ক্ষেত্র ভারত সরকারের আদরণীয় পদক্ষেপক সঁহারি জানাইছে কাজিরঙার মহিলাসকলে এগৰাকী নারী কোনো গুণে যে কম নহয় তাক প্রতিপন্ন কৰিবলৈ সক্ষম হৈছে গীতামণি বৰা নামৰ গহপুৰৰ এগৰাকী যুৱতীয়ে গহপুৰৰ মাজিকুচিৰ এজন কৃষকৰ কন্যা হৈও নিজৰ বহুমুখী প্ৰতিভাৰে সুকীয়া পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে গীতামণিয়ে গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ স্নাতক মহলাৰ ছাত্ৰী গীতামণিয়ে অধ্যয়নৰ সমান্তৰালকৈ কৰি আহিছে ঘৰুৱা সকলো কাম কাজ বহুমুখী প্ৰতিভাৰ অধিকাৰী গীতামণিয়ে অধ্যয়ন ঘৰুৱা কাম কাজৰ উপৰিও সততে এগৰাকী নাৰীয়ে নকৰা কৰ্ম কৰি দেখুৱাইছে নিদৰ্শন ঢোলবাদন খোলবাদন আৰু নাগাৰাবাদন আদিত সৰ্বতোপ্ৰকাৰে পাকৈত গীতামণি হৈ পৰিছে বহু যুৱতী মহিলাৰ বাবে আদৰ্শস্বৰূপ দেৱৰৰ পৰা টাং চুডু খেল আগ্ৰহী ছাত্ৰ-ছাত্ৰীসকলৰ বাবে মহানগৰীৰ বেলতলাত মুকলি কৰা হ'ল ইগল মাৰ্টিয়েল আৰ্ট নামৰ প্ৰশিক্ষণ কেন্দ্ৰটো কেন্দ্ৰটো মুকলি অনুষ্ঠানত উপস্থিত থাকে শীৰ্ষ আৰক্ষী বিষয়া পাৰ্থ সাৰথী মহন্ত অসম অলিম্পিক সংস্থাৰ সঞ্চালককে ধৰি অনুষ্ঠানটো গুৰি ধৰোতা আন্তঃৰাষ্ট্ৰীয় টাংচুডু খেলুৱৈ দেৱজিৎ গগৈ বেলতলাত মুকলি হোৱা কেন্দ্ৰটোত প্ৰত্যেক শনিবাৰ আৰু দেওবাৰে প্ৰশিক্ষণ দিয়া হ'ব লগতে এই খেলঘৰটোৰ পৰা বহু খেলুৱৈৰ সৃষ্টি হ'ব বুলি আশাবাদী ইগল মাৰ্টিয়েল আৰ্টছৰ কৰ্তৃপক্ষ ভূমি বিবাদক কেন্দ্ৰ কৰি উত্তেজনা কামৰূপ জিলাৰ কমলপুৰ ৰাজচক্ৰৰ আজাৰা গাঁৱত আজাৰা গাঁৱৰ কৃষিভূমি বহিৰাগত বনিয়াই ক্ৰয় কৰি উদ্যোগ স্থাপনৰ যোজা চলাইছে আৰু অভিযোগ উত্থাপিত হৈছে একাংশ স্থানীয় দালালৰ সহযোগত চলিছে ভূমি ক্ৰয় বিক্ৰয়ৰ এই প্ৰক্ৰিয়া অভিযোগ উত্থাপিত হৈছে যে স্থানীয় লোকৰ ভূমি হস্তান্তৰ নকৰাকৈ কোম্পানী নিৰ্মাণৰ কাম আৰম্ভ কৰি দিছে বণিক গোষ্ঠীয়ে যাৰ প্ৰতিবাদত ভূমিৰ গৰাকীয়ে বন্ধ কৰি দিয়ে প্ৰৱেশ পথ ভূমিৰ গৰাকীৰ অভিযোগ তেওঁলোকৰ অজ্ঞাতে পৈতৃক ভূমি বেদখল কৰিছে কোম্পানীৰ গৰাকীয়ে তেওঁলোকৰ দাবী ভূমি বিবাদ নিষ্পত্তি নোহোৱা পৰ্যন্ত বন্ধ থাকিব লাগিব উদ্যোগ নিৰ্মাণৰ কাম কাৰ্বি আংলঙৰ মাঞ্জা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গোপন সূত্ৰৰ ক্ৰম খেদি এখন ট্ৰাকৰ পৰা 799 গ্ৰাম ব্ৰাউন চুগাৰ জব্দ কৰে মাঞ্জা আৰক্ষীয়ে আৰক্ষীয়ে আটক কৰে অংগম ৰোশন জিতেন অংগম আৰু নাৱবি এম সিং নামৰ তিনিটা সৰবৰাহকাৰী 5 মাৰ্চৰ এই অভিযানৰ পিছতে দেওবাৰে পুনৰ গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চ আৰু যোৰহাট যোৰাবাট আৰক্ষীৰ সহযোগত গুৱাহাটীৰ কুখ্যাত ব্ৰাউন চুগাৰ বেপাৰী ৰনেল পি সিং নামৰ আন এক সৰবৰাহকাৰীক মাঞ্জা আৰক্ষীয়ে আটক কৰে
চুতীয়া জনগোষ্ঠীৰ প্ৰাৰ্থীক দলীয় প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত বিজেপি দলে চূড়ান্ত প্ৰতাৰণা কৰাৰ অভিযোগ উঠিছে। চুতীয়া জনগোষ্ঠীৰ অন্যতম শক্তিশালী সংগঠন চুতীয়া যুৱ সন্মিলন অসমে মৰাণত এক সংবাদমেল অনুষ্ঠিত কৰি শাসনাধিষ্ঠিত দলটোৰ বিৰুদ্ধে সোচ্চাৰ হৈ উঠিছে সংগঠনটো। চুতীয়া জনগোষ্ঠীৰ শক্তিশালী প্ৰাৰ্থী থকা সত্ত্বেও বিশেষকৈ গোলাঘাটত বিতুপন শইকীয়া, তিতাবৰত কৃষ্ণমণি চুতীয়াক প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰাত ক্ষুব্ধ চুতীয়া যুৱ সন্মিলন। তদুপৰি সৰুপথাৰ সমষ্টিটো চুতীয়া জনগোষ্ঠীৰ প্ৰাৰ্থিত্ব প্ৰদান নকৰাত বিজেপি দলক উচিত প্ৰত্যুত্তৰ দিয়াৰ বাবে সাজু হৈছে সংগঠনটো। ইতিমধ্যে ৰাজ্যৰ চুতীয়া জনগোষ্ঠীৰ অধ্যুষিত অঞ্চলসমূহত বিজেপি দলক ত্যাগ কৰিবলৈ আহ্বান জনাইছে সংগঠনটোৱে। বান বিধ্বস্ত ৰঙিয়াৰ বগৰীবাৰীত তীব্ৰ আন্দোলন। ভগ্ন মঠৰীৰ ওপৰত ৰাজ্যৰ সহযোগত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তীব্ৰ প্ৰতিবাদ। ৰঙিয়া সমষ্টিৰ বিধায়ক তথা জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতা মুদ্ৰাবাদ ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। বানে ধোৱা ৰঙিয়াৰ পুথিমাৰী নৈৰ বগৰীবাৰীৰ বানপীড়িত পৰিয়ালসমূহক সংস্থাপন দিয়াত সম্পূৰ্ণ ব্যৰ্থ হোৱাৰ অভিযোগ ৰঙিয়াৰ বিধায়ক তথা মন্ত্ৰী ভৱেশ কলিতাৰ বিৰুদ্ধে। লগতে পুথিমাৰী নৈ মঠাউৰি ছিগাৰ পিছতে ভগ্ন মঠাউৰিত সাঁতুৰি বান্ধৰ যি চেষ্টা চলাইছিল মন্ত্ৰী ভৱেশ কলিতাই, সেয়া ফুটুকাৰ ফেনত পৰিণত হোৱা বুলি ক্ষোভ প্ৰকাশ কৰে প্ৰতিবাদকাৰীসকলে। ডিগবৈ বিধায়ক সুৰেণ ফুকনে উন্নয়নৰ নামত কেৱল নিজেই ধনৰ সম্পত্তিৰ পাহাৰ গঢ়িলে, কাম এটা কৰি 10 গুণ প্ৰচাৰ চলালে বিধায়কজনে। এই অভিযোগ ডিগবৈ কংগ্ৰেছৰ যুৱ প্ৰাৰ্থী শিৱনাথ চেতিয়াৰ। গুৱাহাটীৰ পৰা ডিগবৈত উপস্থিত হোৱাৰ লগে লগে যুৱ প্ৰাৰ্থী শিৱনাথক লৈ সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ যুৱকসকলে বাইক ৰেলীৰে আদৰণি জনায়। সমষ্টিটোৰ বিভিন্ন ঠাইত গামোচা পিন্ধাই ফুল ছটিয়াই অভিনন্দন জ্ঞাপন কৰে প্ৰাৰ্থীগৰাকীক। ডিগবৈ ৰাজীৱ ভৱনত দলীয় কৰ্মীসকলৰ লগত মত বিনিময় কৰি বিজেপিৰ বিৰুদ্ধে সৰব হৈ উঠে শিৱনাথ। তেখেতে 5 বছৰত কাম যিমান কৰিলে প্ৰচাৰ 3 গুণ কৰিলে, কিন্তু প্ৰথম তেখেতে 2টা মূল প্ৰতিশ্ৰুতি দিছে নিৰ্বাচনৰ সময়ত যে ডিগবৈ গুৱাহাটী বাৰীকৈ বানপানী সমাধান কৰিব নোৱাৰিলে মই পদত্যাগ কৰিম। এই 2টা ইস্যুটো আছেই। ইয়াৰ মাজত তেখেতে বিশেষকৈ মহিলাসকলৰ সবলীকৰণ বা মহিলাসকলৰ সংস্থাপন নকৰিলে, শিক্ষা দিশত কোনো নকৰিলে, যুৱ প্ৰজন্মক আগুৱাই লৈ অৱশ্যে তেখেতে একো নকৰিলে, বা যুৱ প্ৰজন্মৰ সংস্থাপনৰ দিশত একো নাই। কেৱল তেখেতে নিজৰ সম্পত্তি গঢ়াৰে গতিকে আমাৰ বহুত ইছ্যু আছে। ইছ্যুসমূহ আমি আগবাঢ়ি বা পৰৱৰ্তী সময়ত, আজি যিহেতু মই আহিছোঁ, আজি কৰ্মীসকলক চিনাকি হ'বলৈ বা এষাৰ মাত লগাবলৈ, আৰু ইয়াৰ পৰৱৰ্তী সময়ত আপোনালোকক আমাৰ মানে মেনিফেষ্টো ওলাইছে, তাৰ গোটেই বিষয়ে আমি সংবাদ দিম। ৰাজ্যত বলিছে এতিয়া নিৰ্বাচনী গৰম বতাহ। দ্বিতীয় পৰ্যায়ৰ হ'বলগীয়া 82 নম্বৰ ৰহা বিধানসভা সমষ্টিত অগপ আৰু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে টিকট লাভ অগপৰ বিষ্ণু দাসৰ। আচাৰ্য ইলাৰাম দাসৰ পুত্ৰ বিষ্ণু দাসে ৰহা সমষ্টিৰ প্ৰাৰ্থিত্ব লাভ কৰাত উৎফুল্লিত হৈ উঠিছে অগপ কৰ্মীসকল। বিষ্ণু দাসে ৰাইজৰ সেৱা কৰিবলৈ বদ্ধপৰিকৰ। প্ৰথম অৱস্থাত সমষ্টিটোত বিজেপি প্ৰাৰ্থীয়ে টিকট লাভ নকৰাত বিজেপি কৰ্মীৰ মাজত অসন্তুষ্টিয়ে দেখা দিছিল, যদিও বৰ্তমান সকলো তেওঁৰ ওচৰ চাপি আহিছে বুলি বিষ্ণু দাসে মন্তব্য কৰে। লগতে ৰহা সমষ্টিত তেওঁৰ বিজয় নিশ্চিত বুলি তেওঁ দাবী কৰে। অৱশেষত অসম জাতীয় পৰিষদে প্ৰাৰ্থী প্ৰক্ষেপ কৰিলে তেজপুৰত। ৰাজ্যৰ দলে অলক নাথক প্ৰক্ষেপ কৰাৰ পিছত দেওবাৰে অসম জাতীয় পৰিষদে প্ৰাক্তন আছু নেতা তথা অধিবক্তা জান বৰাক তেজপুৰৰ প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰাত আনন্দিত হৈ উঠিছে দলীয় কৰ্মী। দেওবাৰে নিশা প্ৰাৰ্থী জান বৰাক এক বৃহৎ বাইক ৰেলীৰে আদৰি অনা হয় তেজপুৰলৈ। প্ৰাৰ্থী জান বৰাই তেজপুৰ চহৰৰ মাজমজিয়াত থকা আছুৰ শ্বহীদ বেদীত উপস্থিত হৈ বন্তি প্ৰজ্বলন কৰে। ৰাজ্যৰ আশা আকাংক্ষা খৰগত কৰি আগন্তুক নিৰ্বাচনত প্ৰাৰ্থীৰূপে থিয় হৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ কথা উল্লেখ কৰে জান বৰাই। অসমৰ অস্তিত্ব ৰক্ষাৰ আন্দোলনত যি 855 জন বীৰ শ্বহীদে নিজৰ প্ৰাণ ত্যাগ কৰিলে, আৰু পৰৱৰ্তী আজি প্ৰায় 2 বছৰমান আগত আমাৰ অসমীয়া জাতিক নিঃশেষ কৰিবলৈ যি নাগৰিকত্ব সংশোধনী আইন প্ৰৱৰ্তন কৰিছে চৰকাৰখনে, তাৰ প্ৰতিবাদ জনাবলৈ যি 5জন নিৰীহ লোকে প্ৰাণ ত্যাগ কৰিবলগীয়া হ'ল, তেওঁলোকৰ ত্যাগ, তেওঁলোকৰ চৰম ত্যাগ যাতে ব্যৰ্থ হৈ নাযায় আমি এই ক্ষেত্ৰত কাম কৰিম। এয়াই মোৰ প্ৰথম প্ৰতিক্ৰিয়া। আৰু তেজপুৰত আমাক দলে আমাৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে, দলৰ যি আমাৰ নীতি আদৰ্শ ইয়াক আগবঢ়াই লৈ যাম, আৰু এক আপোচবিহীন ৰাজনৈতিক সংগ্ৰামৰ কথা আমি চিন্তা কৰোঁ। এই আপোচবিহীন ৰাজনৈতিক সংগ্ৰামত আমি আমাৰ সংগ্ৰামখন আগবঢ়াই লৈ যাম। গহপুৰত থদৌ সমাদিবাসী ছাত্ৰ সন্থাই ৰূপায়ণ কৰে গণ হুংকাৰ শীৰ্ষক প্ৰতিবাদী কাৰ্যসূচী।
আসার গহপুর আঞ্চলিক কমিটির উদ্যোগ তথা বিশ্বনাথ জেলা সমিতি আর সমূহ আঞ্চলিক কমিটির সহযোগিত গহপুর হাইস্কুল খেলপথারত দেওবারে অনুষ্ঠিত হওয়া বিশাল গণহুঙ্কার প্রতিবাদী কার্যসূচীত বহু সংখ্যক আদিবাসী লোক উপস্থিত থাকি বিজেপি সরকারের বিরুদ্ধে তীব্র প্রতিবাদী কার্যসূচী রূপায়ণ করে। প্রতিবাদী কার্যসূচীর জড়িয়ে আদিবাসী রাইজক বিজেপি আর কংগ্রেস দলের বিপরীতে বিবেক ভোট দিবল আহ্বান জানায় আসার শীর্ষ নেতৃবৃন্দ। কোনোবা রাজনৈতিক দলক সাপোর্ট করিব লাগে বলি আমি মিটিং পতা নাই। আমি আজি মিটিং পাতিছো, গণসংকার পাতিছো যে আমার জনগোষ্ঠীটোক, আদিবাসী জনগোষ্ঠীটোক বিজেপি হোক কংগ্রেসে হোক প্রতারণা করে করে আহি আছে। সেই কারণে আমি আমার জনগোষ্ঠীটোক আহ্বান জানাইছো যাতে কংগ্রেস হোক বিজেপি হোক এইবার আমি তেওঁলোকক কাকো ভোট দিবলৈ কোৱা নাই আর আমি মাহেকীয়া লজ্জা নহয়, মাহেকীয়া আমার গর্ব। এইটো এটা অতি গুরুত্বপূর্ণ রাষ্ট্রীয় বিষয়। সজাগতার অভাবর বলি লক্ষ লক্ষ কন্যা সন্তান, মাহেকীয়ার বিষয়টি পাঠ্যক্রমভুক্ত হওয়া উচিত। এই বিষয়ে আহ্বান জানালে এন্ডোক্রাইনোলজিস্ট ডাক্তার নীলাক্ষী ডেকাই। আহক আমি সকলে অংশ ল। মাহেকীয়া এটা প্রাকৃতিক পদ্ধতি আর এই মাহেকীয়া যেটা প্রথম আরম্ভ হয় ছোৱালী মানুষের সাধারণতে আট বছরের পর বারো বছর বয়সের ভিতর আরম্ভ হয় আর সেইখিনিয়ে সময় যেটা আমার যিকোনো কিশোরী ছোৱালী স্কুলত পড়া শুনা করে থাকে। যে আমি ছোৱালী মানুষের বিষয়ে যেতে মাহেকীয়া যে হয় প্রত্যেক মাহত ছোৱালী মানুষের আর বারো বছর আট বছরের পর বারো বছর ভিতর যে মাহেকীয়াটা আরম্ভ হয় সেইটো যে প্রথমতে আমার ছোৱালীবিলাকে লাজ বা সামাজিক কিবা একটা স্টিগমা হিসাবে লয় সেইটো ভাঙিব লাগিব। সেইটোৰ কারণে স্কুলত যদি আমার চ্যাপ্টার একটা ইনক্লুড হয় তেনেহলে সেই লড়া ছোৱালীয়ে এটা ক্লাসর সেইখিনির বিষয়ে পড়ি পেলায় এইটো গম পাব যে এইটো একটা প্রাকৃতিক পদ্ধতি আর ইয়াতে লাজ করবলগিয়া বা ভয় খাবলগিয়া একো নাই। মেন্স যেতিয়া হয়ে থাকে আমি সাফ চিকুণতাটো মেইনটেইন করাটো খুবই বেশি দরকার। ছোৱালী মানুষের প্রত্যেক মাহতে বহুতখিনি ব্লাড যায় আর একটা আমার সামাজিক ধারণা আছে যে এই ব্লাডটো বেয়া তেজ হয় আর সেই কারণে উলাই যায় দেহৰ পৰা উলাই যায়। সেইকাৰণে সেইটো লস হলেও আমার ইমান ক্ষতি নহয়। আইরন ডেফিসিয়েন্সি এনিমিয়া গোটেই সমস্ত ভারতবর্ষত খুব কমন। এনিমিয়া থাকিলে যেটো এই ব্লাড লসৰ কারণে হয় ছোৱালী মানুষের মাহেকীয়াত ব্লাড লস হওয়ার কারণে তেজটো হেরাই যাওয়ার কারণে উলাই যাওয়ার কারণে বহুতখিনি এনিমিয়ার পর আমার ছোৱালীবিলাক আক্রান্ত হয়। সেই কারণে মাহেকীয়া হওয়া কেদিন বা তার পিছতো আইরনযুক্ত খাদ্য বস্তুবোৰ বেশিকে খাব লাগে, যেনে দালি, কাঁচকল, মাছ, ডিম, গুড় এইবিলাক আইরনযুক্ত থাকে। প্রত্যেক মাহর মাহেকীয়া হওয়ার দিনার পর আরম্ভ করে পেলায় যদি দহ দিনলৈকে ছোৱালী এজনীয়ে এটাকৈও আইরন টেবলেট লয় তেনেহলে আইরন ডেফিসিয়েন্সি এনিমিয়ার পর মুক্ত হব পাৰিব। এই যে আমার মাহেকীয়ার বিষয়ে যিখিনি আমার ভুল ধারণা বা লাজ ভাঙিবর কারণে আজি নেটওয়ার্ক 18 উলাই আহি এই জ্ঞানটো বা এইখিনি সজাগতাটো সমাজের মাজত যে বিয়পাবর কারণে তেওঁলোকে একটা ইনিশিয়েটিভ লৈছে। আমি সেইটোর কারণে নেটওয়ার্ক 18 শলাগ লব লাগে। স্বচ্ছ সোচ প্রাইড অফ পিরিয়ড এইটো আমি নেটওয়ার্ক 18 ইনিশিয়েটিভ আর তাহাতক এইটোর কারণে আমি ধন্যবাদ জানাইছো। খবরের ধারা আমি অব্যাহত রাখিম। দুপুরের শিরোনামত লৈছো এটি বাণিজ্যিক বিরতি। আমার মনোনয়ন দাখিল মার্গেরিটা সমষ্টির বিজেপির প্রার্থী হয়েছে ভাস্কর শর্মা। আনহাতে সাংসদ রামেশ্বর তেলি আর দলীয় সমর্থকক লগত লৈ মনোনয়ন পত্র দাখিল করে তেলিয়ে মার্গেরিটা মহকুমাধিপতির কার্যালয়ে দাখিল করা হয় মনোনয়ন পত্র। কাইলৈ প্রথম পর্যায়ের নির্বাচনের মনোনয়ন পত্র দাখিলের অন্তিম দিন আর আজির দিন দেখবলে পাওয়া হয়েছে কেবাগী রথী মহারথিয়ে দাখিল করেছে মনোনয়ন পত্র। ভাস্কর শর্মায় মার্গেরিটা সমষ্টির দাখিল করেছে মনোনয়ন পত্র। আনহাতে সাংসদ রামেশ্বর তেলি আর দলীয় সমর্থকক মনোনয়ন পত্র দাখিল করা হয় মার্গেরিটা মহকুমাধিপতির কার্যালয়ত দাখিল করে মনোনয়ন পত্র। নমিনেশন দাখিল করবলৈ প্রায় আধা ঘন্টামান লাগিল, গতিকে আজি নমিনেশন দিছো। আপনাদের দেখিছে আমার যাত্রাটো ভারতীয় জনতা পার্টির আজি সকল কার্যকর্তা সকলে সং দিছে, মার্কেটার সমূহ রাইজে সং দিছে। গতিকে অহা দিনবিলাকৰ আমি ইলেকশনত আমি একেলগে আগবাড়ি যাম বলে ভাবিছো আর রাইজে সমর্থন দিছে।
আর ভারতীয় জনতা পার্টি সরকার নিশ্চিত আছে আর মার্গেটা সমষ্টিও আমি বিপুল ভোটত জয়যুক্ত হয়। দ্বিতীয়বার ভারতীয় জনতা পার্টিয়ে মোক ষোল্ল চনতো মার্গেটা সমষ্টির টিকিট দিছিলে, এইবারও মই টিকিট পাবলৈ সক্ষম হয়েছো। গতি ভারতীয় জনতা পার্টির রাজ্যিক সভাপতি প্রমুখী বিষয়ববীয়াক মই ধন্যবাদ দিছো, লগতে মুখ্যমন্ত্রী বিত্তমন্ত্রী ডাঙরিয়াকো মই ধন্যবাদ দিছো। পুনৰবাৰ মুখ্যমন্ত্ৰীৰ আসনত বহিব সৰ্বানন্দ সোণোৱাল। তেজপুৰত এই মন্তব্য জ্যোতিষী খৰ্গেশ্বৰ গোস্বামীৰ। বৃহস্পতিয়ে ট্ৰেক চেঞ্জ কৰিব 29 মাৰ্চত আৰু তেনেস্থলত 27 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া ফাৰ্ষ্ট ফেজৰ নিৰ্বাচনত তুলনামূলকভাৱে লাভ হ'ব বিজেপিৰ বাবে। ছেকেণ্ড ফেজৰ নিৰ্বাচনত বিজেপিতকৈ লাভান্বিত হ'ব আন ৰাজনৈতিক দলসমূহ। তেজপুৰত দেওবাৰে অনুষ্ঠিত সদৌ অসম জ্যোতিষ, বাস্তু আৰু আধ্যাত্মিক পৰিষদৰ চতুৰ্থ বাৰ্ষিক সাধাৰণ সভাৰ লগতে আলোচনা চক্ৰত উপস্থিত থাকি এই মন্তব্য কৰে গোস্বামীয়ে। এইবাৰ নিৰ্বাচনত নেতৃত্বকেন্দ্ৰিক সংঘাতে দেখা দিব প্ৰতিটো ৰাজনৈতিক দলত। আনহাতে বিজেপিয়ে অকলে সংখ্যাগরিষ্ঠতা নাপালেও লাকী নাম্বাৰ যিহেতু 4 আৰু 3 মিত্ৰ দলৰে মিলি 4 হৈছে, সেয়েহে বিজেপিৰ নেতৃত্বতে পুনৰবাৰ অসমত গঠন হ'ব চৰকাৰ। তদুপৰি 28 জুলাইলৈকে যিহেতু সৰ্বানন্দ সোণোৱালৰ চকী পৰিৱৰ্তনৰ যোগ নাই, তেনেস্থলত পুনৰাই মুখ্যমন্ত্ৰীৰ আসনত বহাৰ সুযোগ লাভ কৰিব সৰ্বানন্দ সোণোৱালে। এনেই কেলকুলেশ্যন কৰোঁতে আমাৰ বৃহস্পতিটো এটা মেইন ফেক্টৰ হৈ যায়, গুৰু বৃহস্পতিটো। তো গতিকে আপোনাৰ বৃহস্পতিয়ে 29 মাৰ্চৰ দিনাখন গধূলি ট্ৰেক চেঞ্জ কৰিব। তো গতিকে 29 মাৰ্চৰ আগৰ ইলেকশ্যনৰ এটাই ডেট আছে, 27 তাৰিখ। তো 27 তাৰিখ তুলনামূলকভাৱে বিজেপিৰ গ্ৰহস্থিতিটো কম্পাৰ্টিবলি ভাল হ'ব, যিহেতুকে আমি ব্যক্তিকেন্দ্ৰিক আৰু উপনি চোৱা নাই, আমি এজ এ হ'ল টোটেলত চাইছোঁ। টোটেলত ক'বলৈ হ'লে বিজেপিৰ মানে 29 মাৰ্চৰ আগৰ ইলেকশ্যনবিলাকত বিজেপিৰ পজিশ্যনটো তুলনামূলকভাৱে ভাল হ'ব, আৰু 29 মাৰ্চৰ পিছত যিবিলাক ইলেকশ্যন হ'ব সেইবিলাকত কংগ্ৰেছ, UDF, BTD বা ৰাইজৰ দল বা বাকীখিনি ৰেষ্ট পাৰ্টৰ AGB এইখিনিৰ গ্ৰহস্থিতিটো ভাল হ'ব। ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ ট্ৰাক হাইজেকৰ ঘটনা। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সক্ৰিয় ট্ৰাক হাইজেককাৰী। উত্তৰ গুৱাহাটী আৰক্ষী চকীৰ অন্তৰ্গত চকী গেটৰ শ্যাম ষ্টীলৰ পৰা গোঁসাইগাঁৱলৈ গৈ থকা অৱস্থাত অন্তৰ্ধান হ'ল লোহা ভৰ্তি এখন ট্ৰাক। গুৱাহাটীৰ নাইনা এক্সপ্ৰেছ প্ৰাইভেট লিমিটেডৰ স্বত্বাধিকাৰী গণেশ উজাই এজাহাৰ দাখিল কৰিছে আৰু তেওঁৰ এজাহাৰৰ ভিত্তিত উত্তৰ গুৱাহাটী আৰক্ষী চকীৰ এটা 7-জনীয়া দলে সুদূৰ কলকাতাত অভিযান চলাই হাইজেক হোৱা ট্ৰাকখন জব্দ কৰাৰ লগতে 2 হাইজেককাৰী ধৰ্মেন্দ্ৰ সিং আৰু ড্ৰাইভাৰ মজিবুৰ ৰহমানক গ্ৰেপ্তাৰ কৰে। 2 হাইজেককাৰীয়ে ট্ৰাকৰ নম্বৰ প্লেট সলাই শ্ৰীৰামপুৰ গেট হৈ সুদূৰ কলকাতালৈ পলুৱাই নিছিল লোহা ভৰ্তি ট্ৰাকখন। গুদামৰ ভিতৰত থকা এটা ৰডৰ গুদামৰ পৰা এক ট্ৰাক ৰড হাইজেক হৈছিল আৰু ৰডৰ মূল্য প্ৰায় 6 লাখ হ'ব। তাৰপিছত আমি তাত ড্ৰাইভাৰ হেণ্ডিমেনৰ ফোন নম্বৰ পাই মানে এইটো ট্ৰেক কৰি পেলাই এছ পি মহোদয়ৰ পাৰ্মিশ্যন লৈ আমি কলিকতালৈ যাওঁ আৰু কলিকতাত গৈ তাতে গাড়ীৰ মালিক ড্ৰাইভাৰ হেণ্ডিমেনক আমি আটক কৰোঁ, ট্ৰাকখনো তাৰ পৰা আমি উদ্ধাৰ কৰোঁ। তাৰ পৰা ট্ৰেঞ্জিট ৱাৰেণ্ট উলিয়াই আমি আছামীকেইজনক আমাৰ অসমলৈ লৈ আহোঁ আৰু আমি কোৰ্টত প্ৰডিউচ কৰোঁ। ট্ৰাকখন বৰ্তমান আমাৰ চকীৰ হেফাজতত ৰাখি থোৱা আছে। মহানগৰী বুন্দাস্থিত পিউজ গ্ৰুপ অফ ফিজিঅ'থেৰাপীৰ নাৰ্ছিং আৰু ফিজিঅ'থেৰাপীৰ বন্তি প্ৰজ্বলন আৰু শপত গ্ৰহণ অনুষ্ঠান। BSc নাৰ্ছিং, ফিজিঅ'থেৰাপী, ENM আৰু GNMৰ শিক্ষাবৰ্ষ সমাপ্ত হোৱা আৰু নতুনকৈ নামভৰ্তি কৰা শিক্ষাৰ্থীৰ মাজত অনুষ্ঠিত হয় এই শপতগ্ৰহণ অনুষ্ঠান। শপতগ্ৰহণ অনুষ্ঠানত প্ৰতিটো বিভাগৰ মুঠ 200 গৰাকী শিক্ষাৰ্থীয়ে শপতগ্ৰহণ কৰে। অনুষ্ঠানত পিউজ গ্ৰুপৰ অধ্যক্ষ ৰামমূৰ্তি শৰ্মা, সচিব ৰমেন্দ্ৰ কুমাৰ চমুৱাকে ধৰি কেইবাগৰাকী উচ্চস্তৰীয় বিষয়ববীয়াৰ লগতে কেইবাগৰাকীও নিমন্ত্ৰিত অতিথি উপস্থিত থাকে। এই অনুষ্ঠানটো আচলতে আমি পিউজ গ্ৰুপ অফ ইনষ্টিটিউচনৰ পৰা বছৰেকীয়া হিচাপে পালন কৰা যায়। ইয়াৰ লগত আমাৰ আচলতে 7-দিনীয়া প্ৰগ্ৰেম হয়। যিহেতু যোৱা বছৰ ক'ভিডৰ কাৰণে আমি প্ৰগ্ৰেমখিনি পাতিব নোৱাৰিলোঁ, সেইকাৰণে যোৱা বছৰৰ হেৰিটো নোহোৱাৰ কাৰণে গোটেই ষ্টুডেণ্টখিনিৰো মাইণ্ডটো কৰোণাৰ কাৰণে অকণমান হেৰি হৈ গৈছে। তো তেওঁলোকক আকৌ মটিভেট কৰাৰ কাৰণে আমি তেওঁলোকৰ যিটো ফ্ৰেছাৰ্ছ এইবাৰ যিখিনিয়ে নতুন এডমিশ্যন লৈছে তেওঁলোকৰ লগতে আৰু এটা অ'ট টেকিং প্ৰগ্ৰেম থাকে আমাৰ প্ৰত্যেক বছৰেই, সেইটো আমি আগতে মানে আমাৰ মানে যিটো এনুৱেল ফাংচন আছে তাৰ লগত পাতিছিলোঁ। কিন্তু এইবাৰ আমি ভাবিলোঁ যে এইটো বস্তু আগতীয়াকৈ আমি কৰি দিম ষ্টুডেণ্টখিনিক যাতে অকণ মটিভেটো কৰিব পৰা যায়, যিহেতু তেওঁলোকৰ অলপমান ডিপ্ৰেশ্যনত গুচি গৈছে বহুতখিনি ষ্টুডেণ্টছ। ইয়াৰে সৈতে সময় হ'ল দুপৰ শিৰোনামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।